দামবৃদ্ধিক লৈ প্ৰতিক্ৰিয়া বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন হৈকৰ জীৱনত এনেকুৱা দামবৃদ্ধি পূৰ্বে দেখা পোৱা নাছিল জিএছটিয়ে বহুত অসুবিধাত পেলাইছে প্ৰতিটো বস্তুৰ দামবৃদ্ধিত প্ৰচুৰ অসুবিধাৰ সন্মুখীন হৈছো চৰকাৰে যিমানেই নকক ভেজাল বস্তু ৰোধ কৰিব পৰা নাই চৰকাৰৰ বিভিন্ন আঁচনি সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ডক্টৰ নগেন হৈকৰ নামনি অসমত যিমান উন্নয়ন হৈছে উজনিত হোৱা নাই উজনিখন বহু পৰিমাণে অবহেলিত হৈ আছে নেকি সমান উন্নয়নৰ বাবে চৰকাৰে গুৰুত্ব দিয়ক মন্তব্য কৰিছে নগেন হৈকৰ যে আমাৰ জীৱনত এনেকুৱা মূল্যবৃদ্ধি আমি ক'তো দেখা কেতিয়াও তাৰ অভিজ্ঞতা লাভ কৰা নাছিলোঁ এতিয়া এটা প্ৰতিটো বস্তুৰ দাম নিত্য ব্যৱহাৰ্য বস্তুৰ দাম তাত এগুণৰ ঠাইত দহ গুণ যেন বাঢ়ি গৈছে সকলো বিষয়তে চৰকাৰে এনেভাৱে তাত কিছুমান নতুন টেক্স লগাই দিছে আৰু জি এছ টিটোৱে আমাক বহু সময়ত অসুবিধাটো পেলাইছে তেওঁলোকে একেবাৰে খুব সগৌৰৱে কৈ আছে যে গোটেই ভাৰতবৰ্ষত একেটা দাম হৈছে ক'ত ভাৰতবৰ্ষত একেটা দাম হৈছে আজি আমাৰ আমি ইয়াত যিটো দাম দিছোঁ শিলিগুৰিত সেইটো দাম নহয় সাধাৰণ মানুহৰ যিটো অৱস্থা হৈছে নিম্নবিত্ত বাদেই অলপ উচ্চ ধৰণৰ মধ্যবিত্তৰ ক্ষেত্ৰতো প্ৰত্যেকটো বস্তুৰে দাম এনেভাৱে বঢ়াৰ ফলত আমাৰ সামাজিক জীৱনত ব্যক্তিগত জীৱনত আমি প্ৰচুৰ অসুবিধাৰ সন্মুখীন হৈছোঁ আনহাতেদি ভেজাল বস্তু যিমানেই চৰকাৰে নকওক ভেজাল ৰোধ কৰা হৈছে ভেজাল ৰোধ কেতিয়াও কৰিব নোৱাৰে যেতিয়ালৈকে চৰকাৰ কঠোৰ নহয় আৰু চৰকাৰ নিজক এই বিষয়টোৰ যিবিলাক ব্যৱসায়ী জড়িত সেইবিলাকক যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে এতিয়া সমাজখন নিয়ন্ত্ৰণ কৰাইছে ব্যৱসায়ৰ যোগেদি একেবাৰে উধৰ পৰা মুধলৈকে এইবোৰ দেখি শুনি ভাৱ হৈছে আমি কেনেকুৱা এটা জীৱন যাপন কৰিছোঁ ইফালে দৈনিক লাখ লাখ কোটি কোটি টকাৰ আঁচনিৰ কথা ঘোষিত হৈ আহিছে হওক আঁচনি কৰিছে খুব ভাল কথা কিন্তু সেই আঁচনিবোৰে বচা বচা মানুহকহে যেন পাইছে এনেকুৱা ভাৱ হৈছে নামনি অসমত যিমানখিনি কাম হৈছে উজনিত হোৱা নাই আনকি চাৰিসৰীয়া যিটো পথ সেই পথটোৰ গছবোৰ আজি প্ৰায় দহ বছৰ মানে আগতেই কটালে কিন্তু এই কামটো সাংঘাতিকভাৱে অতি লেহেম কৰি ঘটিছে আমিন গাঁৱত যেনেভাৱে গোটেইখন তাত ভৰাই পেলাইছে আমিতো দেখিছোঁ যে ইয়াত এইফালটো উজনিত তেনেকুৱা ধৰণৰ কেতিয়াবা বক্তৃতা হৈছে প্ৰতিশ্ৰুতিও হৈছে কিন্তু কাম ক'ত হৈছে মোৰ কেতিয়াবা ভাৱ হয় উজনিখন বহু পৰিমাণে যেন এক প্ৰকাৰ অৱহেলিত হৈছে নেকি চৰকাৰে ক'ব যে নাই হোৱা কিন্তু আমি মানুহবিলাকে দেখি আছোঁ কি হৈছে সেইকাৰণে মই ভাবোঁ যে চৰকাৰে এই ক্ষেত্ৰতো দৃষ্টি দিয়া উচিত যাতে পালাখন দুয়োটা অসমৰ এই ৰাজ্যখনৰ দুয়োটা ভাগৰ কাৰণে যাতে সমানে থাকে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত